নমস্কাৰ ছাত্ৰ ছাত্ৰীসকলৰ বিকাশ এডুকেশ্যন চেনেলৰ সকলোকে আকৌ পুনৰ স্বাগতম জনাইছোঁ আজি এইটো ভিতৰতে আলোচনা কৰিম অসম জাতীয় বিদ্যালয়ৰ ক্লাছ ছেভেনৰ হিন্দীৰ লেচন নম্বৰ তিনি অসমকা বৃন্দাবনে এই অসমকা বৃন্দাবনৰ আজি প্ৰশ্নটোখিনি গোটেইখিনি আজি একেলগে আলোচনা হ'ম তেনেহ'লে ভিডিঅ'টো স্কিপ নকৰাকৈ একেলগে চাই থাকক এক নম্বৰত কৈছে যে প্ৰথমতে নিম্নলিখিত প্ৰশ্নক সংক্ষিপ্ত উত্তৰ দ কৈছে যে তলৰ দিয়া প্ৰশ্নৰ উত্তৰ দিয়া এক নম্বৰ কৈছে যে প্ৰথম প্ৰশ্নটো যে বৰপেটা সত্ৰকাৰ নিৰ্মাণ কৃষ্ণে কিয় থা কৈছে যে বৰপেটা সত্ৰৰ নিৰ্মাণ কোনে কৰিছিল ইয়াৰ উত্তৰটো লিখিম যে আমি এনেকৈ বৰপেটা সত্ৰকাৰ নিৰ্মাণ মহাপুৰুষ মাধৱদেৱ নে কিয়া থা এনেকৈ লিখিম তাৰপিছত দুই নম্বৰ প্ৰশ্নটো কৈছে যে মাধৱদেৱ বৰপেটা সত্ৰকে কিসকে সন্মান পবিত্ৰ মানতে থে কৈছে যে মাধৱদেৱে বৰপেটা সত্ৰক কাৰ সন্মান পবিত্ৰ বুলি ভাবিছিল ইয়াৰ উত্তৰটো লিখিম যে আমি এনেকৈ যে উত্তৰটো লিখিম যে মাধৱদেৱ বপৰটা সত্ৰকে মথুৰাপুৰি অৰ বৃন্দাবনকে সমান পবিত্ৰ মানতে থে এনেকৈ লিখিলে হৈ যাব তাৰপিছত প্ৰশ্নটো কৈছে যে ইয়াৰ পিছত তিনি নম্বৰ প্ৰশ্নটো কৈছে যে কীৰ্তন ঘৰ কাৰ নিৰ্মাণ পাওঁ ছবি বাৰ কেলিয়ে কপ কিয়া গয়া থা কৈছে যে কীৰ্তন ঘৰৰ নিৰ্মাণ পাঁচ বাৰত কেতিয়া কৰা হৈছিল ইয়াৰ উত্তৰটো আমি এনেকৈ লিখিম যে উত্তৰ লিখিম চৌথি বাৰ কীৰ্তন ঘৰ কাৰ নিৰ্মাণ কৰ্ণেকে বাট জুক নে ফিৰ ইস্ক হানি পৌচাই টপ ৱক কে লগে বহুত মেহনত কৰকে ইছ পঁচাবি পাৰে কেখিনি লিখিলে পাৰে নেকি লিখিলে হৈ যাব তাৰপিছত প্ৰশ্নটো কৈছে যে চাৰি নম্বৰটো যে বৰপেটা সত্ৰ কেৱেশদ্বাৰ কিডনে হাই কৈছে যে বৰপেটা সত্ৰৰ কেইটা প্ৰৱেশ দুৱাৰ আছে ইয়াৰ উত্তৰটো আমি এনেকৈ লিখিম যে বৰপেটা সত্ৰকে তিন প্ৰৱেশদ্বাৰ হায় এনেকৈ লিখিম তাৰপিছত প্ৰশ্নটো কৈছে যে পাঁচ নম্বৰটো যে শংকৰদেৱকে জন্মোৎসৱৰ ইহা কিন নাটক প্ৰদৰ্শিত কিয় জাতা হয় কৈছে যে শংকৰদেৱৰ জন্ম তিথিত ইয়াত কণ নাটকৰ প্ৰদৰ্শন কৰা হয় ইয়াৰ অন্ততঃ আমি এনেকৈ লিখিম যে শংকৰদেৱকে জন্মোৎসৱৰ ইহা কালিয় দমন আৰু ৰাম বিজয় অংকীয়া নাটক ক প্ৰদৰ্শিত কিয়া যাতা হাই এনেকৈ লিখিলে হৈ যাব তাৰপিছত ছয় নম্বৰ প্ৰশ্নটো কৈছে যে ইয়াৰ পিছত ভৱানীপুৰ সত্ৰ কাৰ নিৰ্মাণ কিছ নে কিয়া থা কৈছে যে ভৱানীপুৰ সত্ৰৰ নিৰ্মাণ কোনে কৰিছিল ইয়াৰ ঋতুটো আমি এনেকৈ লিখিম যে ভৱানীপুৰ সত্ৰ কাৰ নিৰ্মাণ কোপাল আটা নে কিয়া থা এনেকৈ লিখিলে হৈ যাব তাৰপিছত দুই নম্বৰখনে কৈছে যে পঢ় চমঝ অখ কৈছে যে পঢ়া বুজা আৰু লিখা প্ৰথমে দিছে ইফালে সত্ৰ তাৰপিছত স্থান দিছে আৰু ইয়াত দিছে নিৰ্মাতা প্ৰথমটো দিছে যে আমাৰ দি আছে এক নম্বৰটো যে পাটোৱাচি ইয়াত স্থান দি আছে বৰপেটা আৰু নিৰ্মাতা দি আছে শংকৰদেৱ তাৰপিছত পিছতো ঠিক একেদৰে দি আছে যে জনীয়া সত্ৰ ইয়াত আমি খাই ঠাইখিনিত ইস্থানত লিখিম আমি খাই ঠাইখিনিত যে বৰপেটা আৰু ইফালে লিখিম নিৰ্মাত লিখিম ইয়াত নাৰায়ণ দাস ঠাকুৰ এনেকৈ লিখিম তাৰপিছত তিনি নম্বৰটো কৈছে যে আউনী আটানী সত্ৰ ইয়াত আমি স্থানত লিখিম মাজুলী তাৰপিছত দ্বিতাত লিখিম আমি জয়ধোজ সিংহা তাৰপিছত ঠিক একেদৰে চাৰি নম্বৰটো দি আছে প্ৰথমটো ইফালে যে গড়মূৰ সত্ৰ ইয়াত আমি স্থান লিখিম মাজুলী তাৰপিছত ইফালে লিখিম আমি জয়ধোজ সিংহা ইয়াতো ঠিক একেই লিখিম তাৰপিছতো কৈছে যে ইয়াৰ পিছতো যে দি আছে যে পাঁচ নম্বৰটো দি আছে ভৱানীপুৰ সত্ৰ ইয়াত স্থান লিখিম আমি বৰপেটা তাৰপিছত ইয়াত নিৰ্মাতা লিখিম গোপাল আটা তাৰপিছতো ছয় নম্বৰটো দি আছে সুন্দাৰী দিয়া সত্ৰ ইয়াত আমি লিখিম বৰপেটা তাৰপিছত ইয়াত লিখিম নিৰ্মাতা মাধৱদেৱ এনেকৈ লিখিলে হৈ যাব তাৰপিছতখিনি কৈছে যে ইয়াৰ পিছত যে তিনি নম্বৰখিনি নিম্নলিখিত প্ৰশ্নকে উত্তৰ দিয়ক কৈছে যে তলত দিয়া প্ৰশ্নবোৰৰ উত্তৰ দিয়া ঠিক এক নম্বৰটো কৈছে যে ইয়াৰ শংকৰদেৱ আৰু মাধৱদেৱ দ্বাৰা বৰপেটামে স্থাপিত চাৰ চাৰ সত্ৰকে নাম লিখ ইয়াত কৈছে যে শংকৰদেৱ আৰু মাধৱদেৱৰ দ্বাৰা বৰপেটাত স্থাপিত চাৰি সত্ৰ নাম লিখা ইয়াৰ ঋতুটো লিখিম আমি এনেকৈ যে শংকৰদেৱ নে স্বৰ্ণ পৰা স্থান তাৰপিছত লিখিম আমি কামাৰ কো কোচি স্থান তাৰপিছত অৰ পাট বাদশী সত্ৰকা নিৰ্মাণ কিয় থা মাধৱদেৱ নে বৰপেটা সত্ৰ কনকঞ্চী সত্ৰ সুন্দৰী দিয়া সত্ৰ পাৰাধী সত্ৰ আদি যিছে সত্ৰকা নিৰ্মাণ কিয় থা এইখিনি দেখিলে হৈ যাব তাৰপিছত দুই নম্বৰ বা দুই নম্বৰ প্ৰশ্নটো কৈছে যে ৰাজেন্দ্ৰ কেআ চচ ৰহা থ কৈছে যে ৰাজেন্দ্ৰই কি ভাবি আছিল ইয়াৰ ঋতুটো লিখিম আমি কেনেকৈ ৰাজেন্দ্ৰ প্ৰাচীন কীৰ্তন খৰ কে সম্বত মে স্বৰ ৰহা ঠাই এনেকৈ লিখিলে হৈ যাব তাৰপিছত তিনি নম্বৰ প্ৰশ্নটো কৈছে যে ইয়াৰ পিছত যে বৰপেটা কে কীৰ্তন খৰ মে কীৰ্তনে গুৰু আচন হাই উহা কেয়া কা ৰসে শুই হাই কৈছে যে বৰপেটাৰ কীৰ্তন ঘৰত কেইখন গৰু আসন আছে তাত কি কি থোৱা আছে উত্তৰটো আমি এনেকৈ লিখিম যে বৰপেটাকে কীৰ্তন ঘৰকে আণ্ডাৰ তিনি গৰু আসন হায় ইস্কি থাপনামে শংকৰদেৱ আৰু মাধৱদেৱৰ দ্বাৰা লিখিত স্থান ৰসে শুয়ে খায় গৰু আচন কা ষন্মুখ বাৰ দিয়ে জ্বলাই যাতে হায় ইন দিন মে তিন দিয়ে দিন ৰাত জ্বলতে ৰখা ৰখতে হায় এইখিনি লিখিলে বাইনিকে লিখিলে হৈ যাব তাৰপিছত চাৰি নম্বৰ প্ৰশ্নটো কৈছে যে ইয়াৰ পিছত গৰু আচনকে ছণমুখ কীটনে দিয়ে জ্বলাই যাতে খায় কৈছে আৰু কিয় ইয়াত কৈছে যে গৰু আসনৰ সন্মুখত কেইটা চাকি জ্বলা হয় আৰু কিয় উত্তৰ লিখিব আমি এনেকৈ গৰু আসন কে চণমুখ বাৰস দিয়ে জ্বলাই যাতে হে য় বাৰ দিয়ে বাৰ আটা পুৰুষক কে নাম পৰ জ্বলাই জাতে হাই ইজ দিয়ে মে টিন দিয়ে দিন ৰাত জ্বলতে হাই এইখিনি লিখিলে হৈ যাব তাৰপিছত পাঁচ নম্বৰ প্ৰশ্নটো কৈছে ইয়াৰ পিছত বৰপেটা কে সত্ৰ কে মিলন ভূমি কেআ কঁহা জাতা হাই কৈছে যে বৰপেটা সত্ৰ মিলন ভূমি কি বুলি কোৱা হয় ইয়াৰ ওপৰত আমি এনেকৈ লিখিম যে বৰপেটা মে অলপ অলপ মহাপুৰুষ নে অলপ অলপ সত্ৰ কাৰ নিৰ্মাণ কিয়থা ইছলিয়ে বৰপেটাক সত্ৰ কি মিলনভূমি কহা যাতা হাই এইখিনি বা এনেকৈ লিখিলে হৈ যাব ইয়াৰ পিছৰখিনি পাঁচ নম্বৰখিনি আৰু নেক্সট আৰু এটা ভিডিঅ' বনাই দিম লিংক ডিছক্ৰিপশ্যনত দিয়া দিয়া থাকিব তাতে আপোনালোকে চাব পাৰিব আজিলৈ ইমানেই ধন্যবাদ